তেলটো পেৰ খাই আহি পিনি ইয়াত জমা হয় ড্ৰামটোত, ড্ৰামটোত জমা হৈ পাইপডালি মটৰটোৱে ঘূৰাব, ঘূৰোৱাৰ পিছত গৈ পিনি ওপৰত জমা হ'ব, ওপৰত জমা হোৱাৰ পিছত তাৰপৰা টেপটো খুলি পিনি এই তলৰ বটলকেইটা দেখিছে তাত জমা কৰি ডাইৰেক্ট ফেক্টৰীলৈ মানে দোকানলৈ ছাপ্লাই দিব পৰা হ'ব। সকলোকে গৈছে এডভেঞ্চাৰ চেনেললৈ পুনৰ এবাৰ স্বাগত জনাইছোঁ আৰু লৈ আহিছোঁ এটা নতুন ভিডিঅ'। মানে ভিডিঅ'টো বহুতো ইণ্টাৰেষ্টিং হ'ব, বহুতো মজাদাৰ হ'ব, আপোনালোকে কিবা এটা নতুন দেখা পাব। আৰু মই এতিয়া বৰ্তমান বহিছোঁ আমাৰ ঘৰৰ ছাদত আৰু মোৰ পিছফালে আছে ধুনীয়া বগৰী, বহুত মজা হয় বগৰীকেইটা, একদম হাতে চিংখ পোৱা অৱস্থাত আছে। আৰু এতিয়া আমি যাম, মানে আপোনালোকে থাম্বনেইলটো দেখি গম পাইছে, আমাৰ ঘৰৰ ওচৰতে এটা সৰিয়হ ফেক্টৰী বনাই আছে। জানিলে আমি সৰিয়হ কিনি খাওঁ লিটাৰ কিমান, 100 ক'ৰবাত 50 টকা, 180 টকা, 185, তেনেকৈ আমি কিনি খাওঁ ন। গতিকে তেতিয়া যোনটো তেলটো বনি মেলি পেকেজিং হৈ যোনটো ওলাই আহে বটলত ওলাই অহালৈকে কেনেকৈনো বনায়, আমাৰ লোকেল এটা স্থাপন কৰিছোঁ যোনটো একে লোকেল একে থলুৱা তেল। জানিলে আমি যোনবিলাক কিনি খাওঁ তেল, ধাৰা হওক কিবা ধাৰা হওক যিয়ে নহওক মানে তেল বনাই তাত কিবা নহয় কিবা কেমিকেল ইউজ কৰে, কিবা কেমিকেল ব্যৱহাৰ কৰে। গতিকে ইয়াত যোনটো ফেক্টৰী ভৰাই আছে তাত একো কেমিকেল চেমিকেল ব্যৱহাৰ নকৰে, যায় মালটো পথাৰৰ পৰা আহে, ডাইৰেক্ট কৃষকৰ পৰা কিনি আনে, কিনি আনি ডাইৰেক্ট ফেক্টৰীত যায়, ফেক্টৰী তাত পেৰে, পেৰি পিনি তাইক লগে লগে ড্ৰামত হেৰি হয়, তাৰপৰা পেকেজিং হয়, পেকেজিং হয় বস্তুটো ওলাই আহে। গতিকে সেইটো কেনেকৈনো ওলাই আহে, কেনেকৈ কি কৰে গোটেই প্ৰচেছটো চাওঁগৈ। আৰু এটা আমাৰ লোকেলভাৱে এইটো কৰাৰ বাবে মই ভাবোঁ এটা মানে ধুনীয়া এটা প্ৰচেষ্টা, গতিকে সেই প্ৰচেষ্টাটো আপোনালোকৰ আগত দাঙি ধৰোঁ কেনেকুৱা ষ্টাইলত কৰিছে, আপোনালোকেও কৰিব পাৰে যদি কাৰোবাৰ ওচৰত এনে কৰিম বুলি আহিছে। আৰু কোটোটো বস্তুটো গোটেইটো টোটেলি গভৰ্ণমেণ্ট স্কিমৰ আণ্ডত আহিছে, গতিকে এইটো ভাল হয়। আৰু এটা ইণ্টাৰেষ্টিং বস্তু দেখিছোঁ, দেখাই দিছোঁ, আপোনালোকে আগতেও দেখিছে চাগে, এইবাৰ যে নাৰিকল গছ দেখিছে, এইটো আমাৰ নাৰিকল গছবোৰ ঘৰৰ মাজেদি আছিলে। একচুৱেলি চৰ্টখনত ডাইক মাজত নেপেলালোঁ, চৰ্টখনৰ পৰা অলপ বাঢ়ি কৰি এনেকৈ দিলোঁ, কিন্তু ডাইক আমাৰ এইফালে এই ঘৰটো মাজতে আছে, মানে যদি নাৰিকল চাইকেল পৰে ইয়াতে ধামকেনে পৰে আৰু। গতিকে নাৰিকলজোপা বহুত বছৰীয়া হয় আৰু বহুত ধুনীয়া নাৰিকল দিয়ে, গতিকে এইবাৰ কাটিব মন নগ'ল কাৰণে কটা নগ'ল, এতিয়াও বহুতখিনি লাগি আছে, এইফালে লাগি আছে, এইফালে লাগি আছে, সেইফালেও লাগি আছে। আৰু ওপৰত কিছুমান এইবিলাক সৰু সুৰা খেতি কৰি দিয়া হৈছে, এইবিলাক বিলাহী দেউতাই কৰিছে, এইফালে বিলাহী কৰি দিয়া হৈছে, এইফালে বিলাহী, এইটো হৈছে অলপ হেৰি আপোনাৰ দাৰ্জিলিঙৰ এটা জলকীয়া আনিছিলে গুটি, তাৰপৰা এনেকুৱা হৈছে, বহুত ধুনীয়া খায়, অকণমান জ্বলাও লাগে আৰু বেলেগ এটা গোন্ধ ফ্লেভাৰ আহে। আৰু এইফালে বকলি চকলি কৰিছে, আৰু এই যে বনচাই, বনচাইবোৰতো মই ভিডিঅ'তে বনাম, বনচাইটো একচুৱেলি বনচাই কালচাৰটো কি হয় বাদ দিওঁ, এইবিলাক ঘৰ বস্তু ইমান নেদেখাওঁ, কাৰণ নিজৰ ঘৰখন দেখানো আপোনালোকৰনো কি লাভাম্বিত হ'ব, একো নহয়। গতিকে তাত যাওঁ মেইন বস্তুটোলৈ, তাত গৈ আপোনালোকক দেখাম, নতুন কিবা এটা শিকিব, নতুন কিবা এটা জানিব। আৰু যিসকলে আগতে দেখিছে তেখেতলোকে আকৌ এবাৰ চাই দিব এনেই, তাত এবাৰ এবাৰ এতিয়া গৈ থাকোঁ। চাইকেলখন লৈ যাব ওলাব লওঁতে এই টিকিলুকিটাই বিৰাট আমনি কৰে সিহঁতি, ই যে একদম ইনচেণ্টকৈ বহি থাকিব কিন্তু ই সবচে টেঙৰ, এইকেইটা একদম কাৰোবাক লাগিলে লৈ যাব তাই, কিন্তু খালি মাইকী পোৱালি, কিন্তু মাইকী কুকুৰবিলাকে বেছি চোকা দিয়ে, মই যিমান চালোঁ মানে মতাবিলাকত থাকি মাইকীবিলাক বেছি চোকা। চাওঁ তহঁতি আঁতৰ হ গেটৰ বাহিৰলৈ যাব, আকৌ ভিতৰলৈ আহিবলৈও কান্দি থাকিব। আহি থাকোঁ ইয়াত বহুত ধুনীয়া মুগা এটা দেখিলোঁ, সেইখিনি মুগা পূৰা চুমনি হৈ আছে। আৰু এইফালে আমাৰ সৰিয়হ এইডৰা, এইফালে পৰা সৰিয়হ ফুল ফুলিছে, ফটো চটো মাৰিব পাৰিব ৰাইজে, আমাৰ ইয়াত মাৰিব পাৰিবহি। আপোনালোকে এইখিনি অলপ আগফালৰখিনি গছৰ গুলিও মেলি লৈ পোনে, মানে এইখিনি আপোনালোকৰ সুবিধাৰ্থে ফটো মাৰিবৰ কাৰণে বনাই দিছোঁ, আৰামছে ফটো মাৰিব, কোনো একো নকয়, এই আগৰ এইখিনি অলপ গছক মোচক খালেও একো নহয়, টেনশ্যন নল'ব, পূৰা ফুল পাৰ্মিশ্যন। এইখন ধুনীয়া লাগিছে চুমনিখন, এইটো মিলন ঘৰ, ইয়াত সোমাই পিনে অলপ মানে এনেই সোমাইছিলোঁ মিলন লৈ যাম বুলি, কিন্তু সি নাই যদি মই অকলে যাব লাগিব চাগে, যাওঁ আৰু গৈ থাকোঁ। এতিয়া মই পাই গ'লোহি মেইন জেগাটো, চাওক এইটো হৈছে তেলৰ হেৰিটো, কিন্তু মেচিনৰ শব্দ বহুত হৈ আছে, ঘৰ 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 অসম ধৰা। এইটো ভেজালে এখন ধুনীয়া ফটো আঁকিছে, ভিতৰলৈ গৈ চাওঁ, এতিয়া আমি আৰামছে গোটেই প্ৰচেছটো জানো। মেচিনৰ শব্দ হৈ আছে কাৰণে মই গোটেইখিনি ভইচ অভাৰ দিম চাগে, গতিকে আপোনালোকে ভইচ অভাৰতে কথাখিনি বুজি ল'ব আৰু ধুনীয়াকেনে। সৰিয়হ পৰা আহি দেখুৱাৰ আগত ভাবিলোঁ ধানৰ কেনেকৈ খুন্দাই, সেইটো দেখাই দিলোঁ, এইটো ধানৰ মেচিনটো ডাইৰেক্ট মানে যোনটো মটৰ সৰিয়হ পেৰা তাৰ লগতে কানেকশ্যন আছে, এইটো পিছফালে ইয়াত এখনে অনলি 2 টকাত 1 কেজি, আপোনালোকৰ সেইফালে কিমান টকাত খুন্দে সেইটো কমেণ্ট কৰি জনাই দিব। আৰু এনেকৈ এখনে বেছি টাইমো নালাগে, কম দামত গৈ ইয়াতে প্ৰায় খুন্দাবলৈ আহোঁ। আৰু এইখনে এখন পাংখা যোনটো ইফালৰ ৰুমটোৰ পৰা কানেক্ট আছে ডাইৰেক্টলি এইফালে ধানৰ হেৰিটোলৈ, এতিয়া ডাইৰেক্টলি সৰিয়হ তালৈ যাওঁ। এই আমাৰ দাই সৰিয়হ অলৰেডি পেৰি আছে, অসম ধাৰা চোলা পিন্ধি একদম ধুনীয়াকেনে ওপৰত এখিনি এতিয়া সৰিয়হখিনি বাকী দিয়ে হ'লেই ওপৰ ৰঙাহিটোত, তাৰপৰা বাকী দিয়াৰ পিছত বাকী দি তললৈ অকণমান পানী চানী মিক্স কৰে যাতে ভালদৰে বস্তুটো মিক্সাৰ হৈ যায়, বেছি পানী মিক্স নকৰে, এইটো মিক্স কৰিবই লাগিব, যি মিলতে নহওক য'তে নহওক এইটো কম্পালচৰি অলপ মিক্স কৰিব লাগে, নহ'লে ভালদৰে মিক্সআপ নহয় বা তেলখিনি ওলোৱাত অসুবিধা হয়। আৰু এনেকৈ ওপৰত ঢালি দিয়াৰ পিছত এইখিনি মিক্সি হয় বহুত ধুনীয়াকেনে, মিক্সি হৈ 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 তললৈ গুচি যায় মালটো,
তললৈ গুচি যোৱাৰ পিছত ইয়াতে তেলটো পৰে, তেলটো মানে অকণ মাজত কিবা চেপ টেপ খাই মেলি ওলাই পিনি পৰে আৰু আৰু এইখনে পাংখাখন এইফালে ডাইৰেক্ট কি ধুনীয়া হাঁহি এটা মাৰি দিছে আমাৰ মজা কেনে। আৰু এইবিলাক ড্ৰাম যে দেখিছে, ড্ৰামবিলাকত চবতে ট্ৰেল আছে পূৰা, আৰু এইফালেও এটা মেচিন আছে, হয়তো কেতিয়াবা দুই বেছি কেনে সৰিয়হ থাকিলে বেছি কেনে মিলটো চলায়। আৰু এইটো ড্ৰাম য'ত তেলটো ইয়াত ষ্ট'ৰ কৰা হয় সেই ড্ৰামৰ পৰা, এই ড্ৰামৰ পৰা পাইপেদি গৈ এই মটৰটো চলে, এই মটৰটো চলাৰ পিছতে গৈ মেলি সেই তাত মানে লগ খাইগৈ, তাত লগ খোৱাৰ পিছত টপাৰ টপাৰ পৰেগৈ, পৰি পিনি পৰাৰ পিছত আপোনালোকৰ এইটো এইটো দেখিলে তাত কালেক্ট কৰেগৈ, এইটোৱে গোটেই প্ৰচেছটো। এইটো তাতকৈ ষ্ট্ৰং মটৰটো, যোনটো এইটো মটৰটো বহুত ষ্ট্ৰং হয়, ইমানকেইটা মেচিন কণ্ট্ৰল কৰি আছে, বহুত মজা আছে। এই এজন দাই দাই নিজে ধান খুনাই আছিলে দাই, আৰু এইকেইটা দাম অল দেখিছে কিমানকেইটা দাম আছে, ইয়াত কমচে কম 20 লিটাৰকৈ ধৰে, এইবিলাক চব ইয়াত ষ্ট'ৰ কৰি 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 লাষ্টত ড্ৰামটো ষ্ট'ৰ কৰেগৈ। তাৰপৰা যোনখিনি বাকী থাকে সেইখিনি খলিহে বুলি কোৱা হয়, খলিহেখিনি এনেকৈ গোটাই যায়। আৰু আমি যেতিয়া সৰিয়হ পেৰিব আহোঁ ন, যদি মই খলিহেখিনি ইয়াত দি থৈ যাওঁ তেতিয়া মই সৰিয়হৰ পেৰা পইচাটো নলওঁ ইয়াত, মই আগতে শুনাবলৈ আহিছোঁ, কাৰণ এই সৰিয়হ খলিহটো বহুত দামী হয় আৰু মাছৰ খাদ্য হয়। আৰু এইখিনিয়ে সেইখিনি টেমাখিনি য'ত কালেক্ট কৰা হয়, এইটো 2.5 লিটাৰ টেমাৰ, 1 লিটাৰ টেমাৰ এনেকৈ ব্যৱহাৰ কৰে। 1 লিটাৰ টেমাৰটো এইটো অসম ধাৰা, আৰু ফেক্টৰীটোৰ নাম হৈছে MS দত্ত অইল এণ্ড ৰাইচ মিল, এইটো আমাৰ ঘিলামৰা ফুকন গাঁও তিনিআলিটো জাষ্ট অকণমান আগত আহিলে পাব। আপোনালোকে কাৰোবাক সুধিলেই হ'ল দত্তদা মিলটো কোনখিনি মিল, আৰু 1 লিটাৰ হৈছে 210 টকা। গতিকে লোকেল হিচাপে থলুৱা হিচাপে বিশুদ্ধ হিচাপে 210 টকা একো ডাঙৰ কথা নহয়, কাৰণ ভেজাল খোৱাত থাকি অকণমান দাম দি ভাল এটা খুৱাই ভাল, আৰু ইমানো দাম নহয়, দামটো মানে প্ৰায় ল'ব পৰা কিনিব পৰা। এয়া আমাৰ কণভাদাই ককায়েক আৰু তেখেত ভায়েক দুইজনে মিলি মিলি আৰু তেখেতলোকৰ প্ৰচেষ্টাত এইটো মিল আমাৰ ঘিলামত আজি হৈ উঠিছে। আৰু সেইখিনি মানে খলিহখিনি ওলাই আহে বুলি কৈছিলে, এইফালে অলৰেডি ওলাই আহে এনেকৈ থৰখিনি, এইখিনি মানে দুবাৰ তিনিবাৰ এনেকৈ প্ৰচেছত মানে মেচিনত দি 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 যেতিয়া একেবাৰে তেল নোলোৱা হৈ যাব তাৰপিছত নি পিনি তাত ষ্ট'ৰ কৰা হয়। আৰু এই তেল এনেকৈ পুপি পিপি কেনে পৰিছে দেখিছে আপোনালোকে কিমান ধুনীয়া কেনে, চেকনি চাক খাই আহি যাতে ঘোদাখিনি পৰি পিনে ইয়াত কালেক্ট হয়, ইয়াৰ পৰা আকৌ চেকি পিনি সেই ড্ৰামটোত জমা কৰেগৈ, এনেকুৱা হৈছে ফুল প্ৰচেছটো। ভাল লাগিল কিবা এটা চাই মেলি, এইফালে বহুত কেইজন মানুহ সংস্থাপন পাইছে এই মিলটোৰ যোগেদি, তাৰ কাৰণে মই কণভাইদাই তেখেতক সহযোগীসকল তেখেতৰ ঘৰৰ মানুহসকল সকলোকে ধন্যবাদ জনাইছোঁ। এয়া হৈছে বাহিৰৰ আউটলুকটো, ধুনীয়া ফটোখনো আঁকিছিলে, প্ৰথমতে দেখাইছিলোঁ ভেজালে, ফটোখনো ভাল লাগিছে। আৰু এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ, এতিয়া গধূলি হৈছে ঘৰলৈ যাওঁ।